এডিক্টর আছে বহুত মজাদার সুইমার্স অ্যাথলেটিক ট্র্যাক এই হইছে রাতি 1 বজার গুজরাটৰ দৃশ্য স্মার্ট সিটি গিফট সিটি লিফটত আহি গলো হোটেলত আৰু 5 ষ্টাৰ হোটেলৰ ভাইবস তো এনে বহুত বঢ়িয়া হয় ইয়াত যে দেখিছে ইয়াত কাৰ্ড হেলো গাইস ওয়েলকাম ব্যাক ওয়ান্স এগেইন গোৱা সেনফাসাল লৈ আপোনাক বহুত বহুত স্বাগতম আজি এটা স্পেশাল দিন হয় আৰু জেনেৰেলি মই ফৰ্মেল নিপিন্ধো মানে মোৰ ড্ৰেছটো পুৰা তলৰ পৰা ওপৰলৈকে ফৰ্মেল কিয় ফৰ্মেল পিন্ধিলোঁ জেনেৰেলি মই ফৰ্মেল বহুত বেছি বেয়াও পাওঁ মানে বেয়া নাপাওঁ মানে আদত নাই গতিকে ফৰ্মেল ইমান ফৰ্মেল ড্ৰেছ নিপিন্ধো কিয় পিন্ধিলোঁ কেলৈ পিন্ধিলোঁ ক'লৈ গৈ আছোঁ কাক আনিব গৈ আছোঁ কি কামত গৈ আছোঁ বহুত ইণ্টাৰেষ্টিং টপিক এতিয়া মানে গুজৰাটত চলি আছে 36 নেশ্যনেল গেমছ এই 20 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব মানে অপেনিং চেৰিমনি আছে 27ৰ পৰা আৰু বাকী 10 অক্টোবৰত খতম হ'ব চ' আমাৰ দায়িত্ব পাইছে এজ এ এছ এল অ' এতিয়া এছ এল অ' মানে কি হৈছে ষ্টেট লাইজিং অফিচাৰ মানে মই এখন ষ্টেটক কোঅৰ্ডিনেট কৰিম ৰিপ্ৰেজেণ্ট কৰিম ৰিপ্ৰেজেণ্ট নকৰোঁ মানে কোঅৰ্ডিনেট কৰিম কমিউনিকেশ্যন কৰিম চব কৰিম গতিকে মোৰ ষ্টেট পাইছে নাগালেণ্ড আৰু নাগালেণ্ডৰ পৰা আজি আহি আছে ডিপুটি চি ডি এম মানে এখন মানে হেৰিয়ত ধৰি লওক ষ্টেটত মানে যিসকলে মানে হেড টাইপৰ চি ডি এম থাকে ডিপুটি চি ডি এম থাকে তাৰপৰা স্পৰ্টছ অপাৰেশ্যন মেনেজাৰ থাকে গতিকে চি ডি এমসকলৰ মিটিং আছিলে কিন্তু চি ডি এম ছাৰ নাহে ডিপুটি চি ডি এম ছাৰ আহিব গতিকে তেখেতক মই ল'বলৈ গৈ আছোঁ এয়াৰপৰ্ট আৰু আমাৰ লগত গাড়ী থাকিব তেখেতলোকক মই ড্ৰপ কৰিম হোটেলত মানে তেখেতলোকে দুদিন মই তেখেতৰ লগত এজ এ পাৰ্চনেল এচিষ্টেণ্ট হিচাপে থাকিম গুজৰাট ঘূৰাম আৰু কিছুমান মিটিং আছে কাম আছে ভেনুবিলাক দেখাম এখন আৰ্চাৰী ভেনু বুলি এখন এথলেটিক্সৰ গ্ৰাউণ্ড গতিকে সেই গোটেইখিনি ইণ্টাৰেষ্টিং বনিব আই থিংক মানে মই আৰু তেখেতলোকক হোটেলত ড্ৰপ কৰাৰ পিছত গোটেই ৰাতি দিন যেতিয়া ফোন কৰে গোটেইখিনি মই বিজি থাকিম মানে গতিকে বহুত ভাবিছোঁ এটা নিউ এক্সপিৰিয়েঞ্চ হ'ব নতুন হেৰি হ'ব গতিকে আপোনালোকক দেখাওঁ একচুৱেলি নেশ্যনেল গেম কেনেকৈ পাতে তাত কি কি বস্তু আহে এটা দুটা গেম নহয় বোলে 37টা গেম 37 36 টোটেল হৈছে এনেইতো এখন নৰ্মেল হেণ্ডবলৰ হওক বা এথলেটিক্সৰ এটা নেশ্যনেল ইভেণ্ট পাতিবলৈ কিমান হেৰি হৈ যায় গতিকে 37টা গেমৰ একেলগতে নেশ্যনেল ইভেণ্ট পাতিবলৈ কিমান ডাঙৰ হেৰি আৰু ইয়াত খেলিব ইণ্ডিয়াত প্ৰতিখন ষ্টেটৰ টপ ৰেংকিঙত থকা প্লেয়াৰ সেইবছৰ অসমৰ টপ ৰেংকিঙত বোলে চাইকেলিঙত ই আছে ইয়ে খেলিব যে সেনেকুৱা টাইপ আৰু মুঠতে বোলে গুজৰাটৰ 16টা প্লেয়াৰ বোলে অল ইণ্ডিয়াৰ ভিতৰত টপ হয় তেনে গুজৰাটে 16টাই খেলিব বেলেগ ষ্টেটে নাপায় গতিকে এইটো মানে কিছুমান অলপ ডিফাৰেণ্ট টাইপ হয় বস্তুবিলাক চ' সেই গোটেইখিনি আপোনালোকক জনাম আৰু এতিয়া মই যাওঁ অফিচ অফিচ মানে এছ এ জি স্পৰ্টছ অথৰিটিৰ গুজৰাট তাত অলপ কাম আছে তাৰপৰা গধূলি 6টা বজাত আহি পাবহি মই আমাক চবকে গাড়ী এখন দিছে পাৰ্চনেল ড্ৰাইভাৰ দিছে তেখেতৰ আমাৰ কাৰণে চ' লৈ পিনি যাম এয়াৰপৰ্ট তেখেতৰ অলৰেডি কথা বতৰা হৈ গ'ল মানুহজন বহুত ফ্ৰেণ্ডলি হয় আৰু তেখেতে নাগামিজ জানে নাগামিজ যিহেতু অসমীয়াৰ লগত একদম কোৱাইট মানে একদম অলমষ্ট ছেম গতিকে ময়ো অলপ ট্ৰাই কৰিছোঁ নাগামিজ ক'বলৈ আপুনি আহিলে ভালনে খালেনে এনেকুৱা টাইপত আৰু অলপ টিউনটো চেঞ্জ কৰি মেলি গতিকে কিমানখিনি নাগামিজ পাইছোঁ নাজানো আই থিংক তেখেত সন্তুষ্ট হৈছে গতিকে মেইন কেছটো হ'ল এতিয়া অফিচ যাবলৈ কামখিনি কৰিব লাগে অফিচলৈও বস্তু দেখাম কেনেকৈ কামবিলাক হয় গতিকে মূলত বলক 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 এইটোৱে হৈছে আমাৰ অফিচৰ ষ্ট্ৰাকচাৰটো এনেকৈ চাওক আমি ষ্টেট ৱাইজ এতিয়া কামবিলাক কৰি আছোঁ দৌৰো যেনেকৈ আছামটো চম্ভালি আছে এইবিলাক গোটেই লিষ্ট আৰু এইবিলাক কিবাকিবি আছে এইবিলাক চবেই কাম কৰি আছে আজি যেনেকৈ চি ডি এমবিলাক আহিব কোনো হোটেলৰ পৰা আনি যাম কেনেকৈ কৰিম এইবিলাক চব নোটছ চোটছ লিখি মেলি মানে বোলে কোৱাইট ছিক্টৰ ইমান আহিব আৰ্চাৰী ইমান আহিব চব মানে দাদা কোনটো হোটেলত থাকিব কি খাব মাংস খায় মেহ খায় ক'ত ঘূৰিব কি কৰিব চব নিজৰ নিজৰ ষ্টেট ৱাইজ মানে বিজি য়েছ দুলু মানে একদম বছ চব মজা আছেনে কাম কৰিছে একচুৱেলি মোৰ নাগালেণ্ডৰ বহুত কমপ্লেন আহিব 18টা গতিকে চব কামবিলাক মানে পুৰা মানে শ্বৰ্টেজ হৈ গ'ল মানে ধুনীয়াকৈ আৰামছে একদম আৰু এইটো আমাৰ ইন'ভা দুটা আহি গ'ল চব মানে এনেকৈ এটা এটা ইন'ভাত মানে এটা এটা ভি আই পি এনেকৈ যাম আৰু সেইফালে পাৰ্চাৰ আছে গোটেইখিনি যাম এতিয়া পাছতে মোৰ ৰুমত যাম তাৰপৰা যাম এয়াৰপৰ্ট তাৰপৰা ড্ৰপ কৰিম এইটোৱে কাহিনী মানে তেখেতলোকৰ আজি 3 দিন মানে আমাৰ ৰিক্সত আৰু ধুনীয়াকৈ আগতে এনেকৈ ভি আই পি এটেণ্ড কৰা নাই কেনেকৈ আনিবলৈ কি নাজানো জাষ্ট ট্ৰাই কৰিম আৰু ভালদৰে তেখেতলোকে যাতে সুখী হৈ যাওক বাহিৰৰ পৰা আহিছে যিহেতু আমাৰ নৰ্থ ইষ্টৰ পৰা আৰু বাকী আৰু কনফিউজ অলপ আৰু सजना जी मैनु छड़ के नहीं जाना कदी झूठे वादे सही दिल से निभाना कदी लंबी रात सही ख्वाब ओ इत्या मी उलाय गलो एयरपोर्ट जा मोर असे सेलेस भाई सो आ ए 3 दिन माने सेलेस भाई मय माने गाइड करिम सीडीएम जन पूरा माने सीडीएम डिप्टी सीडीएम आही छै एक्चुअली नागालैंड ठीक है इत्या मी फ्रेशते मोर रूम आही गलो रूम आहा बिषद फ्रेश से सोललु তারপর এটা মেবি আমি বুকে সুকে লম মই বুকে এটা কিনলে কারণ গেস্ট এজন আহিলে তেখেতে বুকে সুকে কিবা দি মানে মানে গ্রেটিং করাটো এটা মানে ভাল হেই আৰু গতিকে চাওঁ যদি বুকে পাওঁ বুকে লৈ লম আৰু টাইম আছে আমাৰ লগত কাৰণ তেখেত 6:35 পাবহি গতিকে অলপ টাইম আছে গতিকে চাই লওঁ আৰামছে যাওঁ মেবি ট্ৰেফিক চেফিক হ'ব পাৰে না সেইকাৰণে আমি অকণমান এডভান্স ওলাইছোঁ আৰু শৈলেশ ভাই বহুত মজা আছে একদম মাষ্ট ফাইনেলি এয়াৰপৰ্ট পাই গ'লো ধুনীয়া কাৰণে চবেই বুকে চুকে লৈ আহিছে ৰ'জ চ'জ কিবা কিবি কিন্তু একচুৱেলি মানে ট্ৰেফিকৰ কাৰণে মই বিশেষ একো ল'ব নেপালোঁ
ট্ৰেফিক আছিলে আৰু মানে কি মানে আমি দোকান বহুত বিচাৰিলোঁ কিন্তু মই একটাও বুফে কালেক্ট কৰিবই নোৱাৰিলোঁ মানে নাছিলেই মানে গোটেই কিন্তু এতিয়া উপায় নাই কি হয় মই ভাবিছোঁ আমাৰ নাগালেণ্ডৰ ছাৰে বুফেনো কি আৰু বাকী জেগাত চবকে মানে কণ্ট্ৰল কৰাই দিম একদম আৰু কালি ৰাতি তেনেকৈ মানে গেষ্টক মানে ডিপুটি চিডিএম ছাৰক হোটেলত থৈ আহিলোঁ হোটেলত থৈ আহি ৰাতি বহুত দেৰিকৈ পাইছোঁ তেনেকৈ 10টামানত ফুৰি আহিছোঁ আৰু নেক্সট ডে মৰ্ণিং আমাৰ কাম আৰম্ভ হৈ গ'ল শৈলেশ ভাইও আহি গ'ল আজি আমাৰ কাম আছে ভেনুবিলাক চোৱা মানে এতিয়া আই আই টি গান্ধীনগৰ তাত হ'ব এথলেটিক্স মানে নাগালেণ্ডৰ টীমটো প্লেয়াৰবিলাকে য'ত য'ত খেলিব মানে সেই গোটেইকেইটা ভেনু আজি দেখাম মানে যে ধৰি লওক আই আই টি গান্ধীনগৰ মহাত্মা মন্দিৰ হৈ গ'ল এইফালে সংস্কাৰ ধাম আৰু তেখেতে এটা ৰিকুৱেষ্ট কৰিছে তেখেতে চৰ্দাৰ মানে ডক্টৰ মানে ডক্টৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামটো চাবলৈ বিচাৰিছে কাৰণ অপেনিং চেৰিমনি তাতে হ'ব গতিকে এতিয়া ফাৰ্ষ্ট আমি তেখেতক হোটেলৰ পৰা ল'বলৈ গৈ আছোঁ হোটেল কালি য'তে আছিলে তালৈ যাম তাৰপৰা তেখেতক লৈ আহি চিধা আমি আই আই টি গান্ধীনগৰ নহ'লে মহাত্মা মন্দিৰ যাম চ' আজি প্লেনিং এনেকৈ বচ কালি ৰাতিৰ কাৰণে এটা বস্তু বিশেষকৈ দেখাব নোৱাৰিলোঁ মোৰ দেখাব মন আছিলে কালি যোনটো এৰিয়াত হোটেলটো আছিলে মানে এখন গিফ্ট চিটি বুলি কয় আৰু গিফ্ট চিটি মানে গুজৰাটৰ এখন ফাৰ্ষ্ট মানে কি বুলি কয় স্মাৰ্ট চিটি আণ্ডাৰত আহে কাৰণ ভিতৰখন বহুত বেছি মজা হয় বহুত ডাঙৰ ডাঙৰ হোটেল কোম্পানীজ আই টি ছেক্টৰ এইবিলাক আছে আৰু বাহিৰৰ পৰা সোমাই যোৱা নজনাটো বহুত মজা হয় এইফালে হাৰিয়াৰী বহুত খেজুৰৰ ঘৰ আছে এইটো টুকুৰা চাই বাৰ দেখিলোঁ খেজুৰ গছত বহুত ধুনীয়া লাগিছে পৰিৱেশটো মানে টোটেলি মানে এটা মজা ভাইব দিছে আৰু একদম মাষ্ট ত' পাই গ'লে হোটেল গ্ৰেণ্ড মাৰ্কুৰি নে মস্কো কিবা এটা হয় আৰু মই ভালদৰে পঢ়ি নাচালোঁ বহুত মজাদাৰ হয় এতিয়া ছাৰ নিজে তলৈ আহিম বুলি কৈছে মই ইয়াত ৱেইট কৰোঁ আৰামছে এতিয়া চ' এতিয়া মহাত্মা মন্দিৰ ভিতৰত আহি গ'লোঁ আৰু ছাৰক মানে ইয়াৰ এক্সিবিশ্যন হলকেইটা দেখাই আছোঁ ক'ত ৰেচলিং হ'ব ক'ত বক্সিং হ'ব ছাৰে ধুনীয়াকৈ চাইছে আৰু ময়ো মহাত্মা মন্দিৰ ফাৰ্ষ্ট টাইম আহিছোঁ মানে হেৰি নাই গতিকে ভাস্কৰ দাই আমাক লিড কৰিছে গোটেই কামখিনি গতিকে নেক্সট ভেনুটোৰ কাৰণে আমি আগবাঢ়োঁ চাই লওঁ আৰু ধুনীয়া কেনে আৰু এতিয়া আমি ভেনুকেইটা চাইছোঁ এইটো ৰেচলিং অ' জুডো ভেনু হয় এইটো ফাৰ্ষ্ট এইটো ডাঙৰ এটা ভেনু হয় বহুত ইয়াত টোটেলি তিনিটা ভেনু আছে এইটো হৈছে ৰেচলিং আৰু জুডো জুডো গোটেইকেইটা ভেনু মানে গোটেইকেইটা ভেনু ঘূৰিবলৈ যিহেতু আমি নোৱাৰিলোঁ অকল গান্ধী মন্দিৰটো ঘূৰি পাৰিলোঁ ঘূৰি পিনি আহি আমি ডিপুটি চি ডি এম ছাৰক হোটেলত ৰাখিলোঁ তাৰপৰা তেল চেল ভৰাই ল'লোঁ মানে লাইটলি কিবা মানে চাহ এটা কিবা এটা খাই ল'লোঁ গাড়ীখনকো কিবা এটা খুৱাই ল'লোঁ মানে ডিজেল খুৱাই ল'লোঁ আৰু এতিয়া আকৌ হোটেল গৈ আছোঁ ছাৰক ল'বলৈ আৰু বাকী এইটো আমি স্মাৰ্ট চিটিৰ ভিতৰতে গৈ আছোঁ মানে জেনেৰেলি স্মাৰ্ট চিটি বোলে বেলেগ এটা ভাইব যায় ন ত' ইয়াতো মোৰ সেই একে ভাইব আহিছে গিফ্ট চিটিত সেই আই টি চেক্টৰবিলাক আছে কি কলেজ নাই বায়'টেকনলজি কলেজ হওক কিছুমান আই টি চেক্টৰ হওক চাইবাৰ কিবা হওক এভ্ৰি কলেজটো ইয়াত সোমাই আছে পুৱা হাইটেক হয় ভিতৰত সেইটো গিফ্ট চিটিত সেইখিনি মই দেখাও পৰা নাই কাৰণ আমি ইমান ভিতৰত ইমানকৈ ঘূৰা নাই কিন্তু মই যিমানটো দেখিছোঁ মানে গোটেই হাইটেক সেইবিলাক ইয়াতে আছে আৰু মজা অলমষ্ট মিটিং খতম হৈ গৈছে কিন্তু এখন এখন ষ্টেট কৰি পেলাই মাতি আছে গতিকে অলপ তাত কিছুমান টাইম লাগিব কাৰণ কনক্লুজনবিলাক হৈছে কিবা প্ৰব্লেম আছে নি চব হৈছে নাগালেণ্ডটো অকণ দেৰি আছে গতিকে ইয়াত সত্যজিতৰ মই সত্যজিত নহয় এইটো নাম গৈছিলে সত্যজিত দাবী নাহি ই মই ৱেইট কৰি আছোঁ ইও লাইজিং অফিচাৰ কেৰেলাৰ লাইজিং অফিচাৰ হয় চ' আমি এতিয়া অলপ ৱেইট কৰি আছোঁ তাৰপৰা দেখা যাওঁ তাৰপিছত আমি ঘূৰা প্লেনিং মাৰিছোঁ অলপ এতিয়া যাম আই আই টি গান্ধীনগৰ আই আই টি গান্ধীনগৰ মানে এইটো চান্সতে ঘূৰি লওঁ জেনেৰেলি মই আই আই টি গুৱাহাটীও যোৱা নাই এইটো চান্সতে আই আই টি গান্ধীনগৰ গুজৰাট এখন ঘূৰি লওঁ কেনেকুৱা হয় নাজানো আৰু বাকী এইটো অফিচ ৰুমটো বহুত মজা হয় ভালেই বাৰু ইয়াত গোটেইখিনি মজা হয় চাই পেলাই ষ্ট্ৰাকচাৰটো ভাল লাগিছে এ চি চে চি আছে ধুনীয়াকৈ আৰামত বহি আছোঁ ডি চি এম ছাৰ আহিব আৰামছে গাড়ী আনিম উলিয়াম যাম বছ এতিয়া ঘূৰিম আই আই টি গান্ধীনগৰ গতিকে চাই থাকক কণ্টিনিউ স্কিপ মাৰি নিদিব আই আই টি গান্ধীনগৰখন দেখাম ধুনীয়াকৈ তাত ট্ৰেক এণ্ড ফিল্ড চিন্থেটিক কিবা কিবি আছে এইবিলাক চববিলাক ধুনীয়াকৈ ঘূৰিম আৰু ভিডিঅ'টো অকণ পুং পাং কেনে গৈছে মানে ঘপকৈ এইটো ষ্টে কৰিছত এইটো কৰিবলগা আছে এনেই কৰিবলগা আছে গতিকে মই ছিষ্টেমেটিক ৱেইট কৰিব পৰা নাই তাৰ বাবে আপোনালোকে অকণমান সেইটো মিলাই মিলি ল'ব আৰু কিন্তু মানে অভাৰঅল কনক্লুজনটো মই লাষ্টত দি দিম কি হয় একচুৱেলি ফাইনেলি আমি আহি পাই গ'লোঁ ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি গান্ধীনগৰ ইয়াত এথলেটিক্সৰ গ্ৰাউণ্ডটো আছে সেইটো চাম অলপ ৱেইট কৰিছোঁ ফৰ্মেলিটিছ কিছুমান আছে এইবিলাক কৰি ল'ম
এটো এথলেটিক্স ট্ৰেকৰ ভেনুটো পাই গ'লোহি আমাৰ ছাৰ ডেপুটি চিডিএম ছাৰ আৰু এয়া ভেনু মেনেজাৰসকল আৰামছে ইয়াত ৰখি আছে আমাৰ কাৰণে ৱেলকাম কৰিবলৈ চ' এতিয়া আমাক ভেনুটো দেখাব মই ধুনীয়া কাৰণে গুড ইভিনিং ছাৰ অ'কে অ'কে আৰু এয়া হৈছে চুইমিং পুল আই আই টি যিহেতু মানে যিহেতু আই আই টি আই আই টিততো সকলোবিলাক সুবিধা থাকিবই গতিকে ইয়াত একচুৱেলি ইয়াত স্পেচিয়েলি চুইমিঙৰ ভিন্ন আছে এথলেটিকটো আছে বহুত মজাদাৰ চুইমাৰ্ছ ভেনু ইজ নেক্সট চৰি নেক্সট ভেনু ইনস্পেকশ্যন মানে ভেনু চোৱা চিতা এইবিলাক কাম এথলেটিক্স ট্ৰেকো হৈ আছে যিহেতু নাগালেণ্ডৰ পৰা 100 মিটাৰ আৰু 5000 মিটাৰ দুজন আহিব চ' আমি বেছিকেলি এইটো ট্ৰেক হৈছে মানে যি যি আমাৰ মোৰ নাগালেণ্ডৰ পৰিছে যিহেতু নাগালেণ্ডত যি যি ইভেণ্ট আছে মানে সেইখিনি ভেনুবিলাক দেখাবলৈ ট্ৰাই কৰিছে এনেকৈ এথলেটিক্স আছে ধুনীয়া হয় আই আইটিত কি ফেচিলিটি চাওঁ না আই আইটিত পঢ়িব পালে চুইমিং পুল চিন্থেটিক এথলেটিক ট্ৰেকছ আৰ্টিফিচিয়েল ৰক ক্লাইম্বিং ৱাল এভৰিথিং কিন্তু ইয়াত মেবি চাগে সিহঁতে ইমানবিলাক কৰিবলৈ টাইম নাপায়গৈ কাৰণ বেছিকৈ পঢ়াত মন দিব লাগে বহুত মজা হয় গ্ৰাউণ্ডটো এনেকুৱা লাগিছে একবাৰো মানে ইমান বিশেষ ইউজ হোৱা নাই একদম ব্ৰেণ্ড নিউ বনি আছে আৰু এই গ্ৰাছটোতো একদম বাগৰি বাগৰি মানে শুই দিব পৰা গ্ৰাউণ্ড আৰু মজা লাগিছে কিবা এটা নিজকে মানে আই আই টিত পঢ়ো পঢ়ো কৰে লাগি আছে কিন্তু উপায় নাই গেধা মানুহ সেইকাৰণে ফিজিকেল কিন্তু ফিজিকেল এডুকেশ্যনত পঢ়িলোঁ কাৰণে বহুতখিনি এক্সপিৰিয়েঞ্চ লাভ কৰিব পাৰিলোঁ এনেকৈ ঘূৰা মেলা ডাঙৰ মানুহৰ লগত জহা যোৱা কৰা কিবা কিবি বহুতখিনি এক্সপিৰিয়েঞ্চ পালোঁ লাইফত যিখিনি নেকি মোৰ মতে বেলেগ মইতো ক'ব বিচাৰিম নাযায় বেলেগ ফিল্ডত একো নাই বা কিন্তু মই ভাবোঁ নাই ফিজিকেল এডুকেশ্যনে মোক বহুত কিবা কিবি দিলে বহুত কিবা কিবি বহুত কিবা কিবি ধুনীয়া কটেজ লিখিছে চেম্পিয়নছ ট্ৰেইন লুজাৰ কমপ্লেইনছ ৰাইট বহুত মজা মজা থট লিখি থৈছে আৰু এতিয়া ৰাতি 12 বজাত নহয় 1 বজা হ'ল 1 বজাতো মই ফৰ্মেল পিন্ধি ৰেডি মানে এতিয়া এই চিডিএম ডিপুটি চিডিএম ছাৰ যে আহিছিলে ছাৰক ঘূৰালোঁ মেৰিলোঁ চব কৰিলোঁ মিটিং চিটিং হৈ গ'ল গেমৰ ওপৰত গতিকে ছাৰক এতিয়া এয়াৰপৰ্টত আকৌ থ'বলৈও যাওঁ গতিকে দেখিছে কিমানখিনি দায়িত্ব এটা নেশ্যনেল গেমছত গেছ অহাৰ পৰা আদি কৰি ৰাতি এতিয়া 1 বজাত বা 2 বজাত তেখেতক খোৱা সকলোখিনি এইটো মানে ভাল ৰেছপনচিবিলিটি এটা কাম কৰিছে নিজকে বহুত ভাল লাগিছে মানে এক্সপিৰিয়েঞ্চ পাইছোঁ মেনেজমেণ্টৰ কিবা এতিয়া চেলেছ বা ই আছে যোনে গাড়ী চলাই তেখেতক ফোন কৰিছে জাষ্ট তেখেত আহিব অহাৰ পিছত আমি হোটেল যাম প্ৰথম হোটেলৰ পৰা ছাৰক ল'ম ছাৰক উঠাব কৈছিলে একচুৱেলি মই উঠাম ফোন কৰি বুলি কাৰণ তেখেতে কৈছিলে মই শুই যাওঁ মানে শুলে পটককৈ হাঁহ নাপাওঁ গতিকে মই 2-3 দিনৰ পৰা ফোন কৰিলোঁ গতিকে ছাৰক ফোন কৰি উঠাব লাগিব উঠাই মেলি বস্তু বস্তু লৈ পিনি এয়াৰপৰ্ট যাম এয়াৰপৰ্ট হৈ বহুত বেছি শুম কাৰণ এইকেইদিন কণ্টিনিউ হ'ব পৰা নাই আৰু প্ৰচেছখিনি দেখিলে নেক্সট নেশ্যনেল গেমছৰ যিবিলাক ইভেণ্ট আহিব সেইবিলাকো দেখাবলৈ যত্ন কৰিম বহুত ডাঙৰ এটা ইভেণ্ট হয় গতিকে আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে আৰু কিন্তু মই বহুত বেছি ভাগৰ হৈ গৈছোঁ এইকেইদিন আৰু সেইকাৰণে ভিডিঅ' আগৰো বহুত আছে 2টামান ভিডিঅ' কিন্তু দিব পৰা নাই আৰু এই ভিডিঅ'টো কেনেকৈ কি গ'ল নাজানো আপোনালোকৰ প্ৰচেছখিনি মই আগৰ অলপ দেখালোঁ চাগে কেনেকৈ লগ কেনেকৈ পৰ্টলেট গৈ কেনেকৈ মানে প্লেয়াৰবিলাকক কেনেকৈ আমি কিবা লগ ইন কৰাওঁ কেনেকৈ ইভেণ্ট মেনেজমেণ্ট কৰোঁ কিখিনি গতিকে তাৰ ওপৰত যদি আপোনালোকে যদি এনেকৈ ভালদৰে খেলৰ মই আহিছোঁ প্ৰতিখন ৰাজ্যৰ পৰা ভাল ভাল খেলুৱৈ ওলাই আহক চব ৰাজ্যৰ পৰা ভাল ভাল অলিম্পিকক ৰিপ্ৰেজেণ্ট কৰিব পৰা প্লেয়াৰ ওলাই আহক খেলক জোৰক ইয়াৰ মটৰটো এনেকুৱাই আছিলে খেলক আৰু জোৰক মানে জোৰ মানে কম্বাইন হয় মানে লগ হোৱা খেলক আৰু জোৰক সেইটোৱে আৰুনো কি ক'ম আৰু মোৰ মুখৰ পৰা মানে কেতিয়াবা কিছুমান ৱৰ্ড পটককৈ ওলাই নাহে গতিকে সেইখিনি আপোনালোকে অলপ মিলাই মিলি ল'ব বাকী বাই বাই টাটা বাই বাই এতিয়া গৈ থাকোঁ ছাৰক ল'বলৈ এয়া হৈছে ৰাতি 1 বজাৰ গুজৰাটৰ দৃশ্য স্মাৰ্ট চিটি গিফ্ট চিটিৰ পূৰা মজা হয় ৰাতি 1-2 বজাতো পূৰা কাম চলি আছে আই টি ছেক্টৰবিলাকত আৰু হোটেলবিলাকতো অলৰেডি মানে হেৰি হৈ গ'ল কিন্তু এইবিলাকহেঁত ডাঙৰ ডাঙৰ বিল্ডিঙত এতিয়াও লাইট জ্বলি কাম চলি আছে দিন ৰাত কেছ নাই ইয়াত মুঠত পেপাৰ আৰু এইখন হৈছে গ্ৰেণ্ড মাৰ্কুৰী এই হোটেলতে আমাৰ ডিপুটি চি ডি এম ছাৰ আছে ছাৰক এতিয়া উঠাব লাগে আৰু এয়াৰপৰ্ট যাব লাগে লিফ্টত আহি গ'লোঁ হোটেলত আৰু 5-star হোটেলত 5-star এনেই বহুত বঢ়িয়া হয় ইয়াত যে দেখিছে ইয়াত কাৰ্ডটো স্কেন কৰিলে লিফ্টটো জেনেৰেলি চলে আৰু বহুত বেছি ফাষ্ট চলে 8th floor অলৰেডি পাই গ'লোঁ 5 ছেকেণ্ডমান হৈছিলে মোৰ জাষ্ট আৰু ইয়াতে আছে আমাৰ খাচটো ছাৰ ছাৰ ৰুমটো হৈছে
80015 বহুত মজা হয় ভাইবস তে সং না জাস্ট লুক তো রুমৰ ভিতৰত সোমাই গ'লে রুমৰ ভিতৰখন বহুতে বেছি ধুনীয়া হয় একদম গোটেই ফাৰ্নিচ আছে পানী বটল একদম মজা আছেনে দামী দামী পানী বটল পুৰা ভিউ চিউ মুঠতে এটা লাগজাৰিয়াছ লুক আৰু একদম মজা তাৰপৰা ছাৰক লৈ আহি পিনি আমি এয়াৰপৰ্ট পাই গ'লোহি এতিয়া ৰাতি কমচে কম 2 বাজিলে চ' 3 নে 4 বজাত ছাৰৰ ফ্লাইট আছে গতিকে ছাৰক এৰি মেলি ৰুমত মই আৰামছে যাব পাৰোঁ মই একদম ছাৰ মানে বৰ্ডিঙৰ কাৰণে গৈছে ধুনীয়া কেনে আৰু এই দুদিন বহুত বেছিয়ে ভাল লাগিলে ছাৰৰ লগত কটাই মেলি মানে মানুহজন বহুত বেছি ফ্ৰেণ্ডলি আছিলে বহুত মজাদাৰ আছিলে যোৱাৰ আগত মোক সুধি থৈ গৈছে নাগালেণ্ডৰ পৰা আপোনাক কি দিব পাৰোঁ চ' মইনো কি ক'ম আৰু জাষ্ট কৈছোঁ আপোনাৰ তাত গ'লে আপোনাৰ ঘৰতে থাকিম বাকী আজিৰ ভিডিঅ'টো ইমানেই টাটা বাই বাই